নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আমাৰ চেনেল এক্সাম এছপায়াৰেণ্ট আছামলৈ তোমালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত আমি ইম্পৰ্টেণ্ট কেইটামান কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন ডিছকাছ কৰিম যিহেতু কাৰেণ্ট এফেয়াৰ্চৰ পৰাও কিছু কুৱেশ্যন যি ইউ বি এড এণ্ট্ৰেন্সত আহে চ' তাৰ ওপৰতে আজি আমি আলোচনা কৰিম তেন্তে বেছি দেৰি নকৰি আহোঁচোন আমি ভিডিঅ'টিলৈ আগবাঢ়োঁ প্ৰথম কুৱেশ্যনটো চাবা হু উইন বুকাৰ প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি ওৱান এটা ৰিচেণ্ট ৰিচেণ্ট নিউজ হয় এইটো যে এই বছৰৰ বুকাৰ প্ৰাইজ কোনে পাইছে অলৰেডি ঘোষণা কৰিছে ৰিচেণ্টলি চ' তোমালোকে মনত ৰাখিবা যদি তোমালোকে নিউজ পেপাৰখন চাইছা তেন্তে নিশ্চয় পাইছা যিসকলে চাইছা ডেমন গেলগুট ফৰ নভেল দি প্ৰমিচ গতিকে দি প্ৰমিচ নামৰ যিখন নভেল আছিল তাৰ কাৰণে ডেমন গাৰ্লগুটক এইবাৰ বুকাৰ প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি ওৱান দিয়া হৈছে ইম্পৰ্টেণ্ট কুৱেশ্যন হৈ অহাৰ বহুত চান্স আছে কাৰণ তোমালোকৰ এক্সামৰ আগত এইটো ঘোষণা কৰিছে এক্সামলৈ বেছি দিন নাই আৰু ঘোষণা কৰিছেই যোৱাকালি আৰু পৰহিৰ ভিতৰত ঘোষণা কৰিছে এইটো চ' তোমালোকে মনত ৰাখিবা কোনে পাইছিলে ডেমণ্ড গেলগুড এণ্ড নভেলখনৰ নাম আছিল দি প্ৰমিজ সেইটোও আহিব পাৰে কুৱেশ্যনত ছ' নেক্সট কুৱেশ্যন শক্তি টু থাউজেণ্ড টুৱেণ্টি ওৱান ইজ ৰিলেটেড টু চ' শক্তি টু থাউজেণ্ড টুৱেণ্টি ওৱান কিহৰ লগত জড়িত কুৱেশ্যনটো তেনেকৈ আহিছে আৰু ইয়াত আনচাৰ আছে আৰ্মি এক্সেচাইজ বিটুইন ইণ্ডিয়া এণ্ড ফ্ৰান্স চ' তোমালোকে গম পালা যে চাক্তি টু থা টু থাউজেণ্ড টুৱেণ্টি ওৱান হৈছে এটা আৰ্মিৰ এক্সেচাইজ যিটো হৈছে কোন কোন কাণ্ট্ৰীৰ মাজত হৈছে ইণ্ডিয়া এণ্ড ফ্ৰেন্সৰ মাজত হৈছে অ'কে তোমালোকে কাণ্ট্ৰি দুখনো মনত ৰাখিবা কোন দুখন কাণ্ট্ৰীৰ মাজত হৈছে ইণ্ডিয়া এণ্ড ফ্ৰান্স নেক্সট কুৱেশ্যন এ ৱাই পইণ্ট ফ'ৰ পইণ্ট টু হুইটছ ৱা চিন ইন দি নিউজ ৰিচেণ্টলি ইজি চ' এনেকুৱা একে টাইপৰ এটা নিউজ ডি এল এড এণ্ট্ৰেন্স এক্সামতো অহা দেখা গৈছিল যিহেতু কৰোণা ভাইৰাছ চলি আছে আমাৰ এতিয়া বৰ্তমান টু থাউজেণ্ড টুৱেণ্টিৰ পৰা ষ্টাৰ্ট হৈ এতিয়ালৈকে কৰোণা ভাইৰাছৰ যি প্ৰভাৱ পৰিয়ে আছে ৱৰ্ল্ডত চ' ক'ৰোনা ভাইৰাছৰ ৰিলেটেড কুৱেশ্যন আহে অহাৰ চান্স আছে দুই এটা এই কুৱেশ্যনটো চাবা অলৰেডি ডি ডি এল এড এণ্ট্ৰেন্সতো আহিছে এনেকুৱা ছেইম কুৱেশ্যন এটা ইয়াত কৈছে এ ৱাই পইণ্ট ফ'ৰ পইণ্ট টু হুইচ ৱাছ ৰিচ চিন ইন ডি নিউজ ৰিচেণ্টলি ইজ এ চ' ৰিচেণ্টলি নিউজত আমি যিটো দেখি আছোঁ এ ৱাই পইণ্ট ফ'ৰ পইণ্ট টু এইটো কিহৰ লগত জড়িত বা কি হয় আনচাৰ হৈছে কৰোণা ভাইৰাছ লাইনিজ মনত ৰাখিবা তোমালোকে মেইন টাৰ্মকেইটা মনত ৰাখিবা অপশ্যনতো এনেকৈয়ে দিব চ' চিলেক্ট কৰি দিলেই হ'ল ইমান ডিটেইলছত চোৱাৰো দৰকাৰ নাই নেক্সট কুৱেশ্যন ইণ্ডিয়ান ৰেলৱে হেজ হেজ ইণ্ট্ৰডিউছ এ স্পেচিয়েল ট্ৰেইন গতি শক্তি ছুপাৰফাষ্ট স্পেচিয়েল ট্ৰেইন বিটুইন হুইচ চিটিজ অ'কে যে গতিশক্তি চুপাৰফাষ্ট স্পেচিয়েল ট্ৰেইনখন ইণ্ডিয়ান ৰেলৱে নতুনকৈ ইণ্ট্ৰডিউচ কৰিছে আৰু কোন দুখন চিটিৰ মাজত চলিব আনচাৰ হৈছে দেলহী এণ্ড পাটনা অ'কে দেলহিৰ পৰা পাটনালৈ চলিব দে নেক্সট যিটো কুৱেশ্যন আছে সেইটো বহুত বেছি অহাৰ চাঞ্চ আছে কুৱেশ্যনটো তোমালোকে চোৱা ৰায়মনা নেশ্যনেল পাৰ্ক ইজ লকেটেড ৰায়মনা নেশ্যনেল পাৰ্কখন ক'ত অৱস্থিত আনচাৰ হৈছে আছাম একদম ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকে নাপাহৰিবা এইবছৰ যিখিনি কম্পিটিটিভ এক্সামো হ'ব তাতো এই কুৱেশ্যনটো অহা চান্স আছে কাৰণ ৰিচেণ্টলি এইখনক এখন নেশ্যনেল পাৰ্ক ৰূপে ঘোষণা কৰিছে অসম চৰকাৰে ৰায়মনা নেশ্যনেল পাৰ্ক আমাৰ অসমৰ ছয় নম্বৰ নেশ্যনেল পাৰ্ক তোমালোকে আগৰ যিখন পাছ যিকেইখন নেশ্যনেল পাৰ্ক আছে আমাৰ অসমত ভালকৈ চাবা যিহেতু অসম ৰিলেটেড কুৱেশ্যনো আহে এক দুই চ' তেনেকুৱা নেশ্যনেল পাৰ্ক ৰিলেটেড কুৱেশ্যন আহি যাব পাৰে চ' চাই ল'বা আগৰ পাছখন এইখন নতুনকৈ হৈছে ৰায়মনা নেশ্যনেল পাৰ্ক ইম্পৰ্টেণ্ট হয় বি টি বি টি এ ডি এলেকাত আছে এইখন নেশ্যনেল পাৰ্কখন নেক্সট কুৱেশ্যন হুইচ ছ'চিয়েল নেটৱৰ্কিং প্লেটফৰ্ম ইজ ছেট টু ৰিনেম ইট চেল্ফ এজ মেটা আনাডাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন একদম ৰিচেণ্ট যদি তোমালোকে নিউজ চাইছা ডেফিনেটলি পাইছা এই নিউজটো যে কোনটো ছ'চিয়েল নেটৱৰ্কিং প্লেটফৰ্মক বৰ্তমান ৰিনেম কৰা হৈছে এজ মেটা মেটা নামে ৰিনেম কৰা হ'ল আনচাৰটো হৈছে ফেচবুক সকলোৰে নিশ্চয় ফেচবুক চলোৱাই তোমালোকে চ' ফেচবুকক এতিয়া কি কৰা হৈছে নামটো ৰিনেম কৰি মেটালৈ পৰিৱৰ্তন কৰা হৈছে গতিকে এতিয়াৰ পৰা ফেচবুকৰ নাম কি হ'ব মেটা ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট কুৱেশ্যন হুইচ কাণ্ট্ৰি ইজ ছেট টু ষ্টাৰ্ট নক এভৰি ড'ৰ কেম্পেইন টু বুষ্ট ভেকচিনেশ্যন আনাডাৰ কৰোণা ভাইৰাছ ৰিলেটেড কুৱেশ্যন লাষ্ট যিটো এ পি এছ চি প্ৰিলিমছ এক্সাম হৈ গ'ল তাতো এনেকুৱা ধৰণৰ নিউজত যি কৰোণা ভাইৰাছ ৰিলেটেড নিউজ ওলাই আছে নতুন নতুন তেনেকুৱা ৰিলেটেড কুৱেশ্যন আহিছে চ' এই কুৱেশ্যনটো ইম্পৰটেণ্ট হয় যে কোনখন কাণ্ট্ৰীয়ে নক এভৰি ড'ৰ কেম্পেইন কৰিছে ভেকচিনেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিবৰ কাৰণে বা ভেকচিনেশ্যন প্ৰক্ৰিয়াটোক বুষ্ট আপ কৰিবৰ কাৰণে আৰু আনচাৰ হৈছে ইণ্ডিয়া গতিকে ভাৰতে সেই পদক্ষেপটো লৈছে যে নক এভৰি ড'ৰ আৰু কি কাৰণে লোৱা হৈছে যে ভেকচিনেশ্যন যিটো প্ৰক্ৰিয়া আছে তাক আমি বুষ্ট আপ কৰিব পাৰোঁ ভেকচিনেশ্যনৰ যিটো সংখ্যা সেইটো বঢ়াব পাৰোঁ তাৰ কাৰণে এইটো ইনিচিয়েটিভ লোৱা হৈছে নক এভৰি ড'ৰ নেক্সট কুৱেশ্যন হুইচ ইণ্ডিয়ান ষ্টেট হেজ টপ দি পাব্লিক এফেয়াৰ্চ ইণ্ডেক্স পি এ আই টু থাউজেণ্ড টুৱেণ্টি ওৱান চ' পাব্লিক এফেয়াৰ্চ ইণ্ডেক্সত কোনখন ভাৰতৰ ৰাজ্যই টপ কৰিছে আনচাৰটো হৈছে কেৰেলা মনত ৰাখিবা নেক্সট কুৱেশ্যন লৈ আগবাঢ়োঁ দি ৰোম ডিক্লেয়াৰচন হুইটছ আছেইন ইন দি নিউজ ৰিচেণ্টলি টু হুইটছ এছ'চিয়েচন আৰু ৰোম ডিক্লেয়াৰেশ্যন বুলি এখন ডিক্লেয়াৰচন ওলাইছে ৰিচেণ্টলি নিউজত আমি দেখি আছোঁ কিহৰ এছ'চিয়েচনৰ পৰা এইটো হৈছে জি টুৱেণ্টি মনত ৰাখিবা আৰু ৰিচেণ্টলি যিটো হৈ আছে আমাৰ ক্লাইমেটৰ ওপৰত যিটো ছাবমিট হৈ আছে ৰোমত হৈ আছে তাক চি অ' পি টুৱেণ্টি ছিক্স বুলিও ওলাই আছে নিউজ পেপাৰ যদি তোমালোকে চাইছা নিশ্চয় পাইছা আৰু লগতে গ্লাছ গ্ৰ'থ হৈছে তাৰ ওপৰতো অকণ তোমালোকে চাই যাবা অহাৰ চান্স আছে কাৰণ এতিয়া বৰ্তমান সেইটো চলি আছে চ' আহি যাব পাৰে ইয়াত কুৱেশ্যনটো দিয়া নহ'ল তাৰ ওপৰত নেক্সট ভিডিঅ'ত আমি সেই কুৱেশ্যনটোও লৈ আহিম তেনেকুৱা টপিকৰ ওপৰত নেক্সট কুৱেশ্যন হুইচ ইণ্ডিয়ান ষ্টেট হেজ বিন ইনভাইটেড টু পাৰ্টিচিপেট ইন এ এফ এ অ' কনফাৰেন্স অফ দি ইউ এন গতিকে ইউনাইটেড নেশ্যনৰ যিটো এফ এ অ' কনফাৰেন্স আছে তালৈ কোনখন ভাৰতৰ ৰাজ্যক ইনভাইট কৰিছে আনচাৰটো হৈছে তেলেংগানা অ'কে তেলেংগানাত এই যিখন কনফাৰেন্স আছিলে এফ এ অ'ৰ তালৈ ইনভাইট কৰা হৈছে চ' এইখিনিয়ে আছিল কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন আগলৈ আৰু এনেকুৱা ধৰণৰ যদি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ কিবা হয় তেন্তে মই তোমালোকলৈ লৈ আহিম ভিডিঅ'ৰ যোগেদি চ' তোমালোকে চাই থাকিবা আৰু আজিৰ ভিডিঅ'টি যদি চাই ভাল পালে এটা লাইক কৰি দিবা লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা আৰু লগতে আমাৰ চেনেলটোলৈ যদি নতুনকৈ আহিছা আৰু যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ চাই থাকিবৰ কাৰণে ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'বা আৰু আজিৰ ভিডিঅ'টি চাই কেনেকুৱা পালা তলত কমেণ্ট এটা কৰি জনাবলৈও কিন্তু নাপাহৰিবা থেংক ইউ ছ' মাছ